নমস্কাৰ মভিজুল এছামিছ ব্লগলৈ স্বাগতম জনাইছোঁ। আজি মই আহিছোঁ গুৱাহাটী শিফটিং গিয়াৰ্ছত। ইয়াতে বিভিন্ন ধৰণৰ ছেকেণ্ড হেণ্ড কাৰ পোৱা যায়, লগতে ৰিফাইনেন্স হয় নহয় সেইটো সকলো ডিটেইলছ দিম, আপোনালোকে চাই থাকক। ইয়াৰ অনাৰজন আছে, দাদা আছে, তাৰ পৰিচয় কৰা দি আছোঁ। আহক ভিডিঅ'টো সকলোকে চাই থাকক। ইয়াৰ ফুল এড্ৰেছটো দি দিব ডিলাৰৰ। এইটো আপোনাৰ পশ্চিম বৰাগাঁও, আপোনাৰ নিজনৰ সন্মুখত অইল ইণ্ডিয়া পেট্ৰল পাম্পৰ ওচৰত আছে। শিফটিং গিয়াৰ হয়। ইয়াতে ৱাৰেণ্টি গ্যাৰাণ্টি আছে ন গাড়ীবিলাক? ৱাৰেণ্টি গ্যাৰাণ্টি পাই যাব, এটা পাই যাব ন? ৰিফাইনেন্স হৈ যাব? ৰিফাইনেন্স হৈ যাব। হয়, কোনখিনিৰ পৰা দেখাব? ইফালে দেখা দিয়ে, ফাৰ্ষ্টৰ পৰা দেখা দিয়ে। এখন কি? এইখন আপোনাৰ 2016 হয়, আৰ্টিকা VXI। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 630। 630 হয়, নেগোচিয়েবল হৈ যাব ন? হৈ যাব, অন টেবল নেগোচিয়েবল কৰাই দিম। আপোনাৰ ৰিফাইনেন্সো হ'ব। কিমান ডাউন পে'মেণ্ট ওলাব? ডাউন পে'মেণ্ট আপোনাৰ গাড়ীৰ দামৰ ওপৰত 30%। নেক্সট এইটো আপোনাৰ 2016ৰে হয়, আৰ্টিকা VXI গ্ৰে কালাৰ। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 6,50,000। 6,50,000 কিমান দিলে ওলাব? কি কৈছে এটা? কিমান ডাউন পে'মেণ্ট দিলে ওলাব? এইখন আপোনাৰ ডাউন পে'মেণ্ট ওলাব 250 মান দিলে ওলাই যাব। 250। নেক্সট এইটো ইফালে আহক। এইখন 2018ৰ XUV 500 W11। হয়, এই অটোমেটিক। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 1350। হয়, নেক্সট এইটো এইখন আপোনাৰ 2010ৰ হয়, গ্ৰেণ্ড I10। চৰি I10 এইখন। এইখনৰ প্ৰাইচটো ৰাখিছোঁ আমি 250। 250। নেক্সট এইটো এইখন ভেনু SX 2020 মডেল। এইখনৰ প্ৰাইচটো আছে 880। 880 অন টেবল আহিব, নেগোচিয়েট হৈ যাব। হৈ যাব। নেক্সট এইটো এইখন 2012ৰ I20 ডিজেল আস্থা টপ মডেল। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 4,35,000। 4,35,000। নেক্সট I20 ম্যাগনা 2020 মডেল। এইখনৰ প্ৰাইচ আছে 675। 55,000 ৰানিং হৈছে। কিমান চন আহিব? 2020। কিমান দিলে ওলাব নেকি? এইখন আপোনাৰ ধৰক 2 লাখ মান দিলে ওলাই যাব। 2 লাখ। নেক্সট এইটো ব্ৰেজা ZXi প্লাছ। এইখনৰ প্ৰাইচটো আছে আপোনাৰ 890 আছে, ৰানিং হৈছে 25,000। কিমান দিলে ওলাব? এইখন আপোনাৰ 2,50,000 মান দিলে ওলাই যাব। 50,000 যদি চিভিল ঠিক আছে 15% ডাউন পে'মেণ্টতো হৈ যাব। নেক্সট এইটো এইখন 2021ৰ হয়, আউৰা SX প্লাছ অপশ্যনেল। এইখনৰ প্ৰাইচ মেঘালয় ৰেজিষ্ট্ৰেশ্যন। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 650। 650। এইখন 2018ৰ হ'ল XUV 500। এইখন W10। এইখনৰ প্ৰাইচটো ৰাখিছোঁ আমি 10,50,000। নেক্সট চুইফ্ট ডিজায়াৰ। এইখন চুইফ্ট ডিজায়াৰ ZXi। এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 4,40,000। এইখনতো ফাইনেন্স হৈ যাব ন? হৈ যাব, ফাইনেন্স হৈ যাব। নেক্সট এইফালে আছে এইখন ডিজায়াৰ VXi অটোমেটিক ডিজেল। ডিজেল। এইখন আমি প্ৰাইচ ৰাখিছোঁ 4,75,000। 2018ৰ। ডাউন পে'মেণ্ট কিমান দিলে ওলাব? ডাউন পে'মেণ্ট আপোনাৰ 1,50,000 মান দিলে ওলাই যাব। 1.5 লাখ টকা। 1.5 লাখ টকা। এইফালে আহক। নেক্সট
এখন 2019 Q3 হয় ৰানিং হৈছে আপোনাৰ 21,000 হয়। 2019 হয় Q3 হয় কিমান এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 2650 হয় কিমান দিলে লাগে ডাউন পে'মেণ্ট এইটো আপোনাৰ 5.5 মান দিব লাগিব 5 লাখ টকা আহিলেতো নেগোচিয়েবল হৈ যাব নেগোচিয়েবল হৈ যাব নেক্সট এইটো এইখন 2018 ইনোভা ক্ৰিষ্টা হয় এইখন 2018 ইনোভা ক্ৰিষ্টা হয় 2.4 Z টপ মডেল হয় এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 1850 1850 নেগোচিয়েবল হৈ যাব ন হৈ যাব দাদা আহক আপোনাৰ নাম কওক নিশ্চয় নেগোচিয়েট কৰাই দিম হয় এইখন আপোনাৰ 2020 হয় ফ'ৰ্ড এণ্ড ৰ'ভাৰ হয় এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 32 লাখ 32 লাখ এখন কিমান ডাউন পে'মেণ্ট পেলাব এইখন আপোনাৰ ডাউন পে'মেণ্ট দিব লাগিব মিনিমাম আপোনাৰ 8 লাখ দিব লাগিব 8 লাখ ওলাই যাব ন ওলাই যাব নেক্সট এইখন আপোনাৰ 2021 হয় হয় হোণ্ডা চিটি হয় টপ মডেল হয় এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 1380 নেক্সট আৰু আছে নেকি ভিতৰৰ কিন্তু এইটো ল'ৰাটো কৈ দিব প'ষ্ট কৰিব মই এইকেইখন কৈ দিওঁ বাৰু নাই এইখন 2021 হয় সনেট GT লাইন হয় অট'মেটিক ডিজেল হয় 11,000 ৰানিং হৈছে 11,000 এইখনৰ দামটো আমি ৰাখিছোঁ 10.5 লাখ টকা 10.5 লাখ টকা কাষ্টমাৰ আহক নেগোচিয়েট হৈ যাব অন টেবল নেক্সট এইটো 2020 গ্লোবষ্টাৰ হয় হয় এইখন ৰানিং হৈছে আপোনাৰ 22,000 হয় এইখনৰ প্ৰাইচটো ৰাখিছোঁ আমি 2650 হয় কিমান দিলে ওলাব এইখন আপোনাৰ 9 লাখ দিব লাগিব 9 লাখ ডাউন পে'মেণ্ট নেক্সট এইখন 2021 হয় আলকাজাৰ হয় টপ মডেল হয় এইখনৰ প্ৰাইচটো আমি ৰাখিছোঁ 1650 1650 ৰানিং হৈছে 26,000 হয় নেক্সট